Hello everyone, Mightytech Solution and Services অন্যটা ভিডিওত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি LLP ৰ বিষয়ে আলোচনা কৰিম। অৰ্থাৎ LLP কি, LLP ৰ বেনিফিটস কি আৰু LLP ৰ ৰেজিষ্ট্ৰেচন প্ৰচিডিউৰ কেনে ধৰণৰ হয়। সো বলক আজি ভিডিওটো আমি আৰম্ভ কৰো। LLP ৰ ফুল ফৰ্ম হৈছে লিমিটেড লাইবিলিটি পাৰ্টনাৰশ্বিপ, যিটো 2008 চনত ইন্ট্ৰোডিউস কৰা হৈছিল। LLP হৈছে এক প্ৰকাৰৰ বিজনেছ ষ্ট্ৰাকচাৰ যিটো লিমিটেড লাইবিলিটি পাৰ্টনাৰশ্বিপ এক্ট 2008 ৰ অধীনত ৰেজিষ্ট্ৰেচন কৰা হয় আৰু LLP সমূহকো MCA অৰ্থাৎ মিনিষ্ট্ৰি অফ কৰ্পোৰেট এফেয়াৰ্ছে ৰেগুলেট কৰে, অৰ্থাৎ এওঁলোকৰ বাবে ৰুলছ ৰেগুলেশ্যন বনায়। LLP ত পাৰ্টনাৰশ্বিপ ফাৰ্ম আৰু প্ৰাইভেট লিমিটেড কোম্পানী দুয়োটাৰে কিছু ফিচাৰ্ছ থাকে। এতিয়া আমি LLP ৰ বেনিফিটসমূহৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে LLP ৰ ক্ষেত্ৰতো আমি লিমিটেড লাইবিলিটিৰ প্ৰটেকশ্যন পাওঁ, অৰ্থাৎ LLP এ যদি বিজনেছৰ বাবে লোন লয় আৰু কোনো কাৰণত যদি বিজনেছ লছৰ সন্মুখীন হয়, তেনে ক্ষেত্ৰত LLP ৰ পাৰ্টনাৰ ব্যক্তিগতভাৱে দায়ী নহয়। তেওঁলোকৰ ব্যক্তিগত সম্পত্তি বা পাৰ্চনেল এছেটছ সুৰক্ষিত থাকে আৰু তেওঁলোকৰ কেৱল LLP ত বিনিয়োগ কৰা মূলধনৰ পৰিমাণলৈকেহে দায়বদ্ধ থাকে। দ্বিতীয়তে, এটা নামেৰে যদি আপুনি এটা LLP ৰেজিষ্টাৰ কৰি লয়, সেই নামেৰে বেলেগ আৰু LLP বা প্ৰাইভেট লিমিটেড কোম্পানী ৰেজিষ্ট্ৰেশ্যন নহয়। তৃতীয়তে, LLP হৈছে এটা ছেপাৰেট লিগেল এণ্টিটি, অৰ্থাৎ LLP পাৰ্টনাৰৰ আইডেণ্টিটি আৰু LLP আইডেণ্টিটি সম্পূৰ্ণ বেলেগ বেলেগ হয়। LLP ৰ অন্য এটা বেনিফিট হৈছে পাৰপেচুৱেল ছাকচেছন। যিহেতু LLP এটা ছেপাৰেট লিগেল এণ্টিটি, গতিকে LLP ৰ পাৰ্টনাৰ চেঞ্জ হ'লে বা পাৰ্টনাৰৰ ডেথ হ'লে LLP ৰ এক্সিষ্টেঞ্চ নাইকিয়া হৈ নাযায়। তাৰ পাছৰ বেনিফিটটো হৈছে প্ৰাইভেট লিমিটেড কোম্পানীৰ তুলনাত LLP ৰ কমপ্লায়েন্স কষ্ট আৰু ৰেজিষ্ট্ৰেশ্যন কষ্ট অলপ কম হয়। এতিয়া আমি LLP ৰেজিষ্ট্ৰেশ্যনৰ বাবে প্ৰয়োজনীয় ডকুমেণ্টছ কি কি হ'ব তাৰ বিষয়ে আলোচনা কৰিম। ৰেজিষ্ট্ৰেশ্যনৰ বাবে পাৰ্টনাৰ্ছৰ পান কাৰ্ড, আধাৰ কাৰ্ড, বেংক ষ্টেটমেণ্ট, পাছপৰ্ট সাইজ ফটো, ইমেইল ID আৰু মোবাইল নম্বৰৰ প্ৰয়োজন হ'ব। আৰু LLP ৰ অফিচ এড্ৰেছৰ বাবে ইলেক্ট্ৰিচিটি বিলৰ প্ৰয়োজন হ'ব আৰু যদি অফিচটো ৰেণ্টেড হয়, ৰেণ্ট এগ্ৰিমেণ্ট আৰু লেণ্ড অনাৰৰ NOCৰ প্ৰয়োজন হ'ব। এতিয়া আমি ৰেজিষ্ট্ৰেশ্যন প্ৰচিডিউৰৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে LLP ৰ পাৰ্টনাৰ্ছৰ DSC অৰ্থাৎ ডিজিটেল ছিগনেচাৰ চাৰ্টিফিকেট প্ৰস্তুত কৰিব লাগিব। তাৰ পাছত MCA পৰ্টেলত LLP ৰ নেম এপ্ৰুভেলৰ বাবে এপ্লাই কৰিব লাগিব। তাৰ পাছত ইনকৰ্পৰেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব আৰু পাছত ফৰ্ম 3 ফাইল কৰিব লাগিব। LLP ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পাছত LLP ইনকৰ্পৰেশ্যন চাৰ্টিফিকেট লাভ কৰিব, লগতে পেন নাম্বাৰ আৰু টেন নাম্বাৰো লাভ কৰিব। তাৰ পাছত LLP ৰ নামত বেংক একাউণ্ট অপেনিং কৰি ল'ব লাগিব আৰু যদি আপোনাৰ বিজনেছটো GST ৰ কেটেগৰীত পৰে, তেনে ক্ষেত্ৰত আপুনি GST ৰেজিষ্ট্ৰেশ্যনো ল'ব লাগিব। সো ফ্ৰেণ্ডছ, এইখিনি আছিল LLP ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া। LLP ৰো বছৰত কিছুমান কমপ্লায়েন্স থাকে, যদিও প্ৰাইভেট লিমিটেড কোম্পানীৰ তুলনাত কম হয়। সো ফ্ৰেণ্ডছ, সেই কমপ্লায়েন্সসমূহ আপোনালোকে সময়মতে কৰিব, নহ'লে তাৰ বাবে ফাইন পে' কৰিব লাগিব। সো ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ। LLP ৰেজিষ্ট্ৰেশ্যন ৰিলেটেড যিকোনো ধৰণৰ কুৱেৰিৰ বাবে স্ক্ৰীনত আমাৰ যোগাযোগ নম্বৰ দিয়া হৈছে, আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে।